রাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তামুলপুৰ জিলাৰ বহু ঠাইত বানপানীৰ ফলত বাট পথ বিধ্বস্ত হৈছে, জনসাধাৰণৰ যাতায়াতত ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে। মই বৰ্তমান দেখুৱাম তামুলপুৰ জিলাৰ বালাবাৰী এটা গ্ৰাম্য পথৰ দৃশ্য, আৰু এই গ্ৰাম্য পথছোৱাত মোৰ কেমেৰা সহযোগে পিছফালৰ দৃশ্যটো দেখুৱাব। বালাবাৰী অঞ্চলৰ এই গ্ৰাম্য পথছোৱাত আচলতে কৃত্ৰিম বানপানীৰ ফলত এনেদৰে তেওঁলোকৰ পথটো চিঙিনিয়া পৰিলক্ষিত হৈছে। বৰষুণৰ পানী জমা হৈ তেওঁলোকৰ পথটো এনেদৰে চিঙিনিয়াত অঞ্চলটোৰ ৰাইজে এক যাতায়াতত যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। এই পথছোৱাৰে আচলতে আমি এটা কথা উল্লেখ কৰিব লাগিব, এই পথছোৱাৰে তামুলপুৰ জিলা সদৰৰ পৰা এই পথছোৱাৰে, এই গ্ৰাম্য পথছোৱাৰে গাঁওখনৰ ৰাইজে ভূটান বা কুমাৰিকাটা বা চুচিপুৰ দৰঙামেলা এই অঞ্চল ওলাই গৈ, কিন্তু এতিয়া পথছোৱা ছিঙি যোৱাৰ ফলত এই অঞ্চলটোৰ ৰাইজৰ কোনো আন পথ নাই, আৰু এনেদৰে তেওঁলোকে কদৰজঙ্গাই পথেৰে অহা যোৱা কৰিবলগীয়া হৈছে। এতিয়ালৈকে বিভাগীয় কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰিছে, কেনেধৰণে ইয়াত খবৰ লৈছেনে নাই, মোৰ ওচৰত গাঁৱৰ লোক আছে, তেওঁলোকৰ লগত কথা পাতিম। মই পোনে পোনে গাঁওখনৰ লোক এগৰাকী আছে, মই তেওঁৰ লগত কথা পাতিবলৈ যত্ন কৰিম। বানপানীৰ ফলত পথছোৱা ছিঙি গৈছে, কেনেকুৱা অসুবিধা? বানপানীৰ ফলত পথছোৱা ছিঙি গৈছে, তাৰ ফলত আমাৰ সৰু সৰু কণ কণ ল'ৰা ছোৱালী স্কুললৈ অহা যোৱাত যথেষ্ট ক্ষতি হৈছে। ল'ৰা ছোৱালীবিলাক স্কুলত আহিব যাব পৰা নাই, কিন্তু এতিয়া গৰমৰ বন্ধ কাৰণে অলপ সেই সুবিধাটো দূৰ হৈছে। কিন্তু ঘটনাটো হ'ল, এই ৰাস্তাটোৱেদি আমি একদম কুমাৰিকাটা দৰংগমেলা ওলাই যাওঁ, সেই ৰাস্তাটো এতিয়া ছিঙি যোৱাৰ ফলত আমাৰ যাতায়াতৰ কোনো সুব্যৱস্থা নাই। এতিয়ালৈকে কৰ্তৃপক্ষৰ কিন্তু কেইবাবাৰো আবেদন নিবেদন কৰা হৈছে, MLA মহোদয়কো জনোৱা হৈছে, এতিয়ালৈকে কিন্তু চৰকাৰৰ ফালৰ পৰা কোনো ব্যক্তি ইয়াত আহি পেলাই এই ৰাস্তাটোৰ বিষয়ে খবৰ খাতি কৰা নাই। এইটো ৰাস্তাৰে কলৈকে যায়? আমি জানো ভূটান, আমাৰ বহিৰাজ্য ভূটানো ওলাব পাৰি হয়, একদম এইটো ৰাস্তাদি আমাৰ পশ্চিম মাদাৰবাৰী হৈ আনন্দ বজাৰ হৈ চেঁচা পানী আঙাৰকাটা তাৰপিছত কুমাৰিকাটা একদম ভূটান দৰংগ মেলালৈকে ওলাব পাৰি। এতিয়া গাড়ী নাযায়, এই পথছোৱাৰে কেনেদৰে অহা যোৱা কৰি আছে? গাড়ী নাযায় মানে গাড়ীটো যোৱাৰ ৰাস্তাই নাই। আপোনালোকৰ স্পটত আপোনালোকে দেখা পাইছে আমাৰ গাড়ী সিপাৰে থৈ পেলাই আমি খোজকাঢ়ি যেনে তেনে আৰু কাপোৰ কানি উঠাই মেলি অহা যোৱা কৰি আছো আৰু। যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে তেওঁ আমাক জনালে, আৰু তেওঁ এটা কথা জনাইছে, বিভাগীয় কৰ্তৃপক্ষই এতিয়ালৈকে কোনো ধৰণৰ পদক্ষেপ লোৱা নাই আৰু তেওঁলোকে অনুনয় বিনয় কৰিছে, আবেদন কৰিছে। মোৰ ওচৰত আৰু এগৰাকী জ্যেষ্ঠ লোক আছে গাঁৱৰ, মই তেওঁৰ লগতো কথা পাতিম কেনেধৰণৰ অসুবিধাৰ সৃষ্টি হৈছে। অসুবিধাটো আমাৰ ক'লে ইতিমধ্যে, এতিয়া আমাৰ বিশেষভাৱে খেতিপথাৰখিনিৰ অসুবিধা হৈছে, পানী বহুত জম হৈ গৈছে, খেতিপথাৰ বেয়া হৈ গৈছে আৰু লগতে আমাৰ যিখিনি ল'ৰা ছোৱালী স্কুলত যোৱাৰ বাবে বিশেষভাৱে অসুবিধা হৈছে। এতিয়া গৰমৰ বন্ধয়ে তেখেতসকলৰ বিশেষভাৱে আমাৰ এই ৰাস্তাটো খুব ক্ষতি হৈছে আৰু প্ৰত্যেক বছৰে বছৰে এপিনেদি পানী। এতিয়া কি বিচাৰিব, ইয়াত এটা কালভাৰ্ট নিৰ্মাণ হ'লে আপোনালোকৰ সমস্যা সমাধান হ'ব নেকি? ৰাইজে যিটো বিচাৰে সেনেকুৱা যদি অনুমতি দিয়ে বা বিধায়ক প্ৰশাসনৰ বিভাগৰ মানুহখিনিয়ে বিভাগীয় কৰ্তৃপক্ষই যি কৰে তেখেতসকলৰ ওপৰতে নিৰ্ভৰ হয়। এতিয়া আমি আৰু জনাবহে পাৰিম জনসাধাৰণে, আৰু এইখিনি তেখেতসকলৰ ৰাইজৰ যিটো মধ্যচুপৰ মানুহ, এইখিনি প্ৰত্যেক বছৰে বছৰে তেখেতসকলে নিজে টকা পইচা খৰচ কৰি কিছু কাম কৰে এইখিনিয়ে আৰু। বানে ধোৱা পথছোৱাত এনেদৰে যাতায়াত কৰিব মধ্যচুপা অঞ্চলৰ ৰাইজে, আৰু তেওঁলোকে উল্লেখ কৰিছে গৰমৰ বন্ধ কাৰণে কিছু সকাহ পাইছে যদিও স্কুলীয়া ছাত্ৰ ছাত্ৰীয়ে এই পথছোৱাৰে অহা যোৱা কৰিব নোৱাৰে, বা যদি বিদ্যালয় খোলাৰ আগত এই পথছোৱাৰ কিবা ব্যৱস্থা নকৰে, স্লেপ কালভাৰ্ট বা তেনেকৈ ধৰণৰ কিবা যদি ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব। এনেদৰে গাঁৱৰ সিটোপাৰে আচলতে লোকসকলে এনেদৰে ৰৈ আছে, আৰু কাৰণ সকল লোক আহিছে পানীৰ মাজে বিপদ সংকুলভাৱে আহিছে। মোৰ কেমেৰা সহযোগীয়ে দেখুৱাই আছে সিটোপাৰৰ দৃশ্য, মোৰ ওচৰত আৰু এগৰাকী লোক আছে, মই তেওঁৰ লগতো কথা পাতিম কেনেকুৱা অসুবিধাৰ সৃষ্টি হৈছে। অসুবিধাটো ভালেখিনিও হৈছে, আমাৰ খেতিপথাৰো বেয়া হ'ল, ৰাস্তাও নাই, অহা যোৱাৰ আমি MLA তাকো যোৱা হ'ল, কালিও গ'লোঁ, আগতো আবেদন কৰিলোঁ, MLA অহাকালি আহিম বুলি কৈছে, কি কৰে কি বিচাৰিছে আপোনালোকে? সমাধান হ'ব চাগে, আমি চিলেক্ট কলভাৰ মানে বক্সে লাগে, ইয়াত ডাঙৰ কলভাৰে লাগে, সমস্যা সমাধান হ'ব। পথছোৱাও আমি দেখিছোঁ ভাল নহয়, এইটো মোটামুটি 4 বছৰৰ পৰা এনেকৈ আছে, আমি ৰাইজে ঠিক কৰি লওক, গাড়ী চাৰি আনি
রাইজে ঠিক করে লো তোমার আট দশ দুর্ঘটনা সংঘটিত হয়েছে নাকি এই পথ ছোঁয়ার আগতে? বর্তমান দুজন পরে আর উল্লেখ করলে পথ ছোঁয়ারে অহার কোনো এটা মানে সম্ভবে নহয়, গতিকে যদি কোনো লোকক ইমার্জেন্সি স্বাস্থ্য সেবার কারণে লৈ যাব লাগে তেওঁলোককো কান্ধত দাঙি বেলেগ ব্যবস্থা করে লৈ যাব লাগিব। এই পথছোৱা এনেদরে ভাঙি ছিঙি গৈছে আর এই পথছোৱাত বাদে তেওঁলোকৰ অন্য কোনো পথ নাই এই অঞ্চলটোৰ ৰাইজৰ। গতিকে আহ্বান জনাইছে সরকার প্রশাসনক, বিভাগীয় কর্তৃপক্ষক, যাতে তেওঁলোকে পরিদর্শন করে এই পথছোৱা মেরামতি করে কিবা ব্যবস্থা করে এই রাইজক যাতে অঞ্চলটোৰ রাইজক যাতে উপকৃত করে।